Hey guys, আজি মই বহুত দিনৰ মূৰত আপোনালোকৰ মাজত আহি উপস্থিত হৈছো আৰু লগত লৈ আহিছো এটা ৰেচিপি ভিডিঅ' আৰু ৰেচিপিটো মই আসলে বাইগাত থাকোতে বনাইছিলোঁ আপোনালোকক এটা ব্লগত মই কৈছিলোঁ ৰেচিপি এটা কথা আৰু সেই ৰেচিপিটোৰ মাজে আগবঢ়াবলৈ লৈছো আৰু তেতিয়াতে মই শ্বুট কৰি থৈছিলোঁ বাইগাত থাকোতে কিন্তু যিহেতু আপোনালোকে দেখিছে দুটা ব্লগতে যে হেৰি গুৱাহাটীলৈ আহিলোঁ কেনে ধৰণে কি কি কাম আছিলে গোটেই কাম চামবোৰ শেষ কৰিলোঁ সেইবাবে সেই তেতিয়া সেই সময়ত মই আপলোড কৰিব নোৱাৰিলোঁ আৰু তাৰবাবে এতিয়া আপলোড কৰিবলৈ বিচাৰিছোঁ যাতে আপোনালোকে সোনকালে ৰেচিপিটো পাই বনাই ট্ৰাই কৰি চাই কাৰণ এটা বহুত সহজতে বনোৱা বহুত বেছি টেষ্টি ৰেচিপি হয় আৰু যিহেতু বঙাইগাঁত থাকোঁতে মই ৰেচিপিটো বনালোঁ খালোঁ সেইবাবে মই ৰিভিউটো দিব পাৰিছোঁ ৰেচিপিটো খুবেই বেছি টেষ্টি হয় আপোনালোকেও ট্ৰাই কৰি চাব আহক তেন্তে দেৰি নকৰাকৈ ৰেচিপিটোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ মই এটা পিঁয়াজ লৈছোঁ এখিলা তেজপাত আৰু কাজু কেইটামান লৈছোঁ ইয়াতে তিনিটা বিলাহী কাটি লৈছোঁ শুকান জলকীয়া এটা লৈছোঁ কণীকেইটা বইল কৰি লৈছোঁ আৰু লগতে লৈছোঁ আদা আৰু নহৰু প্ৰথমতে মই কেৰাহীখন লৈছোঁ তাতে গৰম হোৱাত মই ৰিফাইন তেল ঢালি দিছোঁ এতিয়া তেলখিনি গৰম হোৱাত তাতে শুকান জলকীয়াটো দি দিছোঁ আৰু লগতে আদা নহৰুখিনি দি দিছোঁ আৰু লগতে এয়া কাজু দি দিছোঁ ভালদৰে অকণমান লৰাই লৈছোঁ গেছটো কম কৰি ৰাখিব একেবাৰে যাতে কাজুবিলাক জ্বলি নাযায় আৰু এতিয়া ইয়াতে মই বিলাহীখিনি দি দিছোঁ এতিয়া ভালদৰে মই বিলাহীখিনি লৰাই ল'ম আৰু কিছু সময় ভাজি থাকিম অলপ সময়ৰ পিছত মই ইয়াতে হালধি দি দিম আৰু লগতে নিমখ অকণমান দিম আৰু ভালদৰে লৰাই ল'ম এতিয়া মই অলপ সময় পিছত চাইছোঁ এয়া বিলাহীবোৰ সিজি গৈছে ঠিক এনেধৰণে সিজি যাব লাগিব এতিয়া মই গেছটো বন্ধ কৰিম আৰু এইখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱালৈকে ৰখিম তাৰপিছত ইয়াৰ পেষ্ট বনাব লাগিব আৰু পেষ্টটো কিন্তু সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পিছতহে বনাব লাগিব মই সকলোখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত ট্ৰান্সফাৰ কৰি লৈছোঁ মছলাখিনি আপোনালোকে যদি বেছি জ্বলা নাখায় তেন্তে শুকান জলকীয়াটো আঁতৰাই পেলাই পেষ্ট কৰিব পাৰে আৰু যদি খাব পাৰে তেন্তে মই যেনেধৰণে দিছোঁ আপোনালোকেও তেনেকৈ পেষ্ট বনাই ল'ব পাৰিব এতিয়া সেই একে কেৰাহীখনতে মই আকৌ ৰিফাইন তেল অলপ দিছোঁ আৰু ইয়াতে আমি অকণমান কণীকেইটা ভাজি ল'ম যাতে তাত এটা টেষ্ট আহে কিন্তু বহুত বেছিকৈ ভাজিব নালাগে একদম লাইটকৈ ফ্ৰাই কৰি ল'ব লাগিব এতিয়া মই এনেকুৱা ধৰণৰ স্পেচুলা এখন দি লুটিয়াই লুটিয়াই দি আছোঁ কণীকেইটা আৰু আপোনালোকে মন কৰিব ইমানখিনি মানে ফ্ৰাই হ'ব লাগিব ইয়াতকৈ বেছি হ'লে ভাল নালাগিব অকণমান টেষ্টটো বেয়া হৈ যায় সেইবাবে ইমানখিনিমানকৈ ভাজিব আৰু মই এখন স্পেচুলা লৈছোঁ কাৰণ এইখন দি ধুনীয়াকৈ আপোনালোকে দেখি আছে ধুনীয়াকৈ লুটিয়াব পাৰিছোঁ এনেই নৰ্মেল যদি আপোনালোকে হেতা ব্যৱহাৰ কৰে অকণমান অসুবিধা হ'ব পাৰে এতিয়া মই এইখিনি নমাই পেলাই থৈ দিছোঁ এতিয়া মই সেই একেখন কেৰাহীতে আৰু অলপ তেল দি পেলাই ইয়াতে পিঁয়াজ আৰু তেজপাতখিলা দি দিছোঁ তাৰপিছত ভালদৰে লৰাই ল'ম লৰাই পেলাই পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে কিছু সময় ভাজি থাকিম
এতিয়া ইয়াতে গুড়ি কৰি থোৱা পেষ্টখিনি দি দিম আৰু পেষ্টখিনি মই বনাওঁতে তাত অকণমান পানী দি লৈছিলোঁ কাৰণ মোৰ পেষ্টখিনি যেতিয়া মই গ্ৰাইণ্ড কৰিছোঁ তেতিয়া অকণমান গোটা গোটা হৈ গৈছিলে সেইবাবে যদি দৰকাৰ হয় আপোনালোকে অকণমান পানী দি ল'ব আৰু এতিয়া দেখিছে মই ভালদৰে মিহলাই লৈছোঁ পিঁয়াজখিনিৰ সৈতে এনেধৰণে মিহলাই মিহলাই কিছু সময় ভাজি থাকিম এতিয়া আমি ইয়াতে নিমখ অকণ যোগ কৰিছোঁ আৰু নিমখকণ দিওঁতে মন কৰিব যে আমি বিলাহীখিনি ভাজোঁতেও কিছু নিমখ দিছিলোঁ এতিয়া প্ৰায় 5 মিনিটমান ভজাৰ পিছত এতিয়া ভজাটো সম্পূৰ্ণ হৈ উঠিছে সেইবাবে এতিয়া মই ইয়াত পানী যোগ কৰিম আৰু পানী যোগ কৰিবলৈ মই মিক্সাৰ জাৰটোতে পানী অলপ ঢালি লৈছিলোঁ আৰু ইয়াতে পানীখিনি এতিয়া দি দিছোঁ দি পেলাই ভালদৰে লৰাই লৈছোঁ এতিয়া ইয়াতে আমি কণীখিনি দি দিম লাহে লাহেকৈ এনেধৰণে দি দিম ভালদৰে যাতে ভাঙি নাযায় এতিয়া ইয়াতে অকণমান চেনি যোগ কৰিম চেনিটো মই যিহেতু বিলাহী দিছোঁ সেইবাবে এচিডিটিটো বেলেঞ্চ হ'বৰ কাৰণে দিছোঁ বহুত বেছিকৈ দিব নালাগে একদম অকণমান তাৰপিছত দি এনেধৰণে লৰাই দিছোঁ যাতে কণীকেইটা ভাঙি নাযায় আৰু আপোনালোকে ইয়াতে জিৰা গুড়া ধনিয়া গুড়া আৰু শুকান জলকীয়া গুড়াও যোগ কৰিব পাৰে কিন্তু মই মছলা অন্য একো ব্যৱহাৰ কৰা নাই বহুত চিম্পলভাৱে বনাইছোঁ যদি আপোনালোকে বিচাৰে এইখিনিতে আপোনালোকে মছলাবোৰ যোগ কৰি দিব পাৰে আৰু এইখিনিতে মই গেছটো বন্ধ কৰিম আৰু গ্ৰেভিখিনি এটা ছাৰ্ভিং বলত উলিয়াই ল'ম এয়া ৰেডি হৈ গৈছে আমাৰ এগ মছলা এয়া আপোনালোকে ভাতৰ লগতো খাব পাৰে নহ'লে ৰুটি বা নানৰ সৈতেও খাব পাৰে খুব বেছি টেষ্টি হয় সেইবাবে এবাৰ বনাই চাব এবাৰ খাই চাব আৰু মোক নিশ্চয় জনাব ফিডবেকটো আজিৰ ৰেচিপিটো চাই যদি ভাল পালে তেন্তে ভিডিঅ'টো এটা লাইক কৰি দিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰ চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ তেন্তে পুনৰ লগ পাম অইন এটা ৰেচিপিৰ সৈতে